सुंदर सुंदर वो हसीना बड़ी सुंदर सुंदर নমস্কাৰ মই চিংকি গগৈ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু মই আজি আহিছোঁ এনাই ঘৰলৈ আৰু এনাই ঘৰত আজি মই কি কৰিলোঁ আপোনালোক সকলোকে দেখাম আপোনালোকে ভিডিঅ'টো চাই যাব এতিয়া মই ব্ৰইলাৰ মাংস আৰু গাহৰি মাংস দুয়োটাই একেলগে বনাব লৈছোঁ এফালে গাহৰি মাংস বনাম আৰু এফালে ব্ৰইলাৰ মাংস বনাম এতিয়া মই পিঁয়াজ দি লৈছোঁ ফোনটো অৱশ্যে এনাই ধৰিছিল সেইকাৰণে সকলোখিনি আপোনালোকক দেখুৱাব নোৱাৰিম বেয়া নাপাব এতিয়া পিঁয়াজখিনি ভাজি লৈ মই মাংসখিনি দি দিম এতিয়া মই ইয়াত ব্ৰইলাৰ মাংস বনাব লৈছোঁ এতিয়া মই মাংসখিনি দি দিম ইয়াত এতিয়া মই মাংসখিনি দি দিলোঁ আৰু নিমখ হালধি দিম আৰু এয়া মাংসখিনি মই নিমখ হালধি দি ল'লোঁ মছলা চছলা চব দি ল'লোঁ আৰু আলু চালু একো নিদি এইখিনি গাহৰি মাংস চাওক এয়া সকলোৱে খাইছে মই বনোৱা পোলাও গাহৰি মাংস আৰু ব্ৰইলাৰ মাংস এয়া সৰু মামা দেই এয়া মহা কেনেকুৱা লাগিছে মহা এয়া আমাৰ পুঠা কেনেকুৱা লাগিছে এয়া আমাৰ মাহী মজা এতিয়া এনাই আৰু মই আছো খাবলৈ আমি খাম আৰু ইয়াত A few moments later এতিয়া আমি ভাত খাই মেলি আজৰি হ'লোঁ আৰু এতিয়া আৰু মই এনাইৰ লগত বহুত দিন হ'ব পোৱা নাই সেইকাৰণে মনটো বহুত ভাল লাগি আছে আৰু আজি মই অৱশ্যে বহুত দিনৰ মূৰতে এনাইৰ ঘৰলৈ আহিছোঁ আৰু এনাইৰ লগত এতিয়া শুম আৰু বহুত বেবী কথা পাতিম আৰু এতিয়া গুড নাইট The next morning গুড মৰ্ণিং সকলোকে আজি হৈছে পাছদিনা ৰাতিপুৱা আৰু এতিয়া প্ৰায় 6:30 বাজিছে আৰু এতিয়া মই এহেঁতৰ ঘৰত মানে উঠি মেলি মুখ হাত ধুলোঁ সকলোকে চাহ তাহ বনাই দিলোঁ আৰু এতিয়া মই নিজে খালোঁ বাৰু মই চাহ নাখাওঁ গৰম পানী খালোঁ আৰু এতিয়া আপোনালোকক মই দেখাই যাম এনাহঁতৰ ঘৰতনো কি কি ফুল আছে মামীহঁতেনো কি কি ফুল মানে টাবত থৈ দিছে আপোনালোকে চাই যাব এয়া এনাহঁতৰ ঘৰৰ ফুল মামী দুগৰাকী বহুত ধুনীয়াকৈ সজাই ৰাখিছে ষ্টেপৰ কাষতে অৱশ্যে পাছফালেও আছে ফুল কিন্তু মই পাছফালে নাযাওঁ আৰু এতিয়া মই ইয়াতে দেখাই দিছোঁ কি কি ফুল আছে এয়া চাওকচোন খুব ভাল লাগে আৰু ন ফুলবিলাক এনেকৈ সজাই থ'লে ভাল লাগিছে দেখিবলৈ এতিয়া মই আপোনালোকক সেয়ে দেখিছেনে চোতালতো আছে বহুত ফুল এতিয়া ওপৰৰ পৰিৱেশটো চাওক কিমান ভাল লাগে আৰু এনাইটো ইয়াত বহুত ভাল লাগে আৰু নাই বহুত দূৰত এঘৰকৈ আছে তেনেদৰে একদম পূৰা ঠাণ্ডা পৰিৱেশ মই ইয়ালৈ আহিলে খুব ভাল পাওঁ সৰুৰ পৰাই ইয়াতে কাষতে আছে পথাৰ আছে মই আগতে সৰুতে মাক কওঁ মা মোক এনাই ঘৰতে থৈ আহিবাচোন তাত মই পঢ়ি মানে খুব ভাল পাওঁ মানে এনেকৈ মানে পঢ়িলেও মনত ৰয় ইমান ঠাণ্ডা জেগা এতিয়া মই যাওঁ তললৈ
ইফালে চব এনাইহঁতৰ আগফালটো এইটো দেই। ইয়াতো এইবিলাক ফুল আছে। আপোনালোকক মই এনাইঘৰ আহি কি বনালোঁ আৰু কি মানে এনাইহঁতক মানে কি খোৱালোঁ বনাই মেলি এইবিলাক দেখালোঁ। আৰু এতিয়া ৰাতিপুৱা মানে পৰিৱেশটো দেখাইছিলোঁ। আৰু আপোনালোকে মোক সেৱা কৰিব যদি মোৰ কিবা ভুল হৈছে, আৰু কমেণ্ট বক্সত নিশ্চয় জনাব। আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজতে আহিম। আৰু আজিলৈ ধন্যবাদ।